সলনি হব নিখিল ভারত কংগ্রেস কমিটি, চমুকৈ AICCৰ সভাপতি। সুদীর্ঘ বিশ বছৰৰ মূৰত কংগ্রেসৰ নেতৃত্ব যাব গান্ধী পৰিয়ালৰ বাহিৰলৈ। নেতৃত্ব গ্ৰহণৰ যুঁজত দুই প্ৰবীণ কংগ্রেসী, মল্লিকার্জুন খড়গে বনাম শশী থাৰুৰ। 17 অক্টোবৰত হব AICCৰ সভাপতি পদৰ নিৰ্বাচন। দেশৰ প্ৰতিখন ৰাজ্যতে প্ৰচাৰ অব্যাহত ৰাখিছে দুই পাৰ্টীয়ে। অসমত প্ৰচাৰ চলালে মল্লিকার্জুন খড়গে। 15 অক্টোবৰত অসমত প্ৰচাৰ চলাব শশী থাৰুৰে। ইমানলৈ সকলো ঠিকেই আছিল, কিন্তু প্ৰকৃতাৰ্থত গান্ধী পৰিয়ালৰ নিয়ন্ত্ৰণৰ বাহিৰ হ'ব নেকি কংগ্ৰেছ? সভাপতিৰ যুঁজে দ্বিখণ্ডিত কৰিব নেকি কংগ্ৰেছক? ধাৰাবাহিক নিৰ্বাচনী পৰাজয়ৰ পাছত দলৰ নেতৃত্ব সলনিৰ দাবীৰে সৰব হৈছিল বহু জ্যেষ্ঠ কংগ্ৰেছ নেতা। বিশেষকৈ কংগ্ৰেছৰ যুৱৰাজ বুলি অভিহিত ৰাহুল গান্ধীক লৈ সৰব হৈছিল দলৰ একাংশ। বহুতেই সভাপতি হিচাপে বিচাৰিছিল প্ৰিয়ংকা গান্ধী, কিন্তু গান্ধী পৰিয়ালৰ হাতত কংগ্ৰেছৰ নেতৃত্ব পচন্দ নকৰে বহু কংগ্ৰেছী প্ৰবীণ ৰাজনীতিকে। সেয়ে সিদ্ধান্ত হ'ল নিৰ্বাচনৰ আৰু প্ৰতিদ্বন্দ্বিতাত দুই প্ৰবীণ কংগ্ৰেছী। দুই প্ৰতিদ্বন্দ্বীৰ নিৰ্বাচনী প্ৰচাৰ আৰম্ভ হোৱাৰ লগে লগে বিভাজনৰ দিশে গতি কৰিলে কংগ্ৰেছে। দুই প্ৰাৰ্থীৰ সমৰ্থনত বিভক্ত হোৱাৰ দিশত প্ৰদেশ কংগ্ৰেছৰ কমিটীসমূহ। বহুতৰ মতে খড়গে গান্ধী পৰিয়ালৰ শিবিৰত, থাৰুৰ গান্ধী শিবিৰৰ পৰা দূৰত। এতিয়া প্ৰশ্ন হয়, খড়গে যদি সভাপতি নিৰ্বাচিত হয় তেনেহ'লে গান্ধী পৰিয়ালৰ অনুগত্য হৈ কাম কৰিব নেকি? যদি সেয়াই হয় তেনেহ'লে গান্ধী পৰিয়ালক সমৰ্থনকাৰীসকলে নিশ্চিতভাৱে ভোট খড়গেৰ পক্ষত প্ৰদান কৰিব। অৱশ্যে নকলিও সঁচা যে কংগ্ৰেছত গান্ধী পৰিয়ালৰ সমৰ্থনৰ সদস্যৰ সংখ্যা সৰহ। ইপিনে আনগৰাকী প্ৰাৰ্থী থাৰুৰ পক্ষত গান্ধী পৰিয়ালৰ বাহিৰত কংগ্ৰেছ নেতৃত্ব বিচৰাসকলৰ অৱস্থান দেখিবলৈ পোৱা গৈছে, যাৰ বাবে সভাপতি পদৰ নিৰ্বাচনৰ আলোম লৈ প্ৰায় দ্বিখণ্ডিত হোৱাৰ পথত কংগ্ৰেছ। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।